নমস্কাৰ, অন্নপূৰ্ণা অনামিকা চেনেললৈ মই অনামিকাই আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ এটা ভৰ্তি চিলাই ভিডিঅ' আগবঢ়াবলৈ লৈছোঁ। প্ৰথমে এইটো হৈছে ভৰ্তি চিলাই, এইটো ভৰ্তি চিলাই বুলি কয়, আৰু এই কিনাৰত যিটো বৰ্ডাৰ দিয়া আছে এইটো বেলেগ ধৰণৰ চিলাই। এইটো অন্য এটা ভিডিঅ'ত দেখুৱাম বাৰু। প্ৰথমতে এতিয়া আহক আমি এনেধৰণৰ এটা ভৰ্তি চিলাই শিকিবলৈ চেষ্টা কৰোঁ। মই এফালে পাত আঁকি লৈছোঁ। বেজীটো অলপ সৰু বেজী ল'ব, তেতিয়া চিলাইবোৰ মিহি হয় আৰু এই ফুটাটো ওলাই নাযায়। প্ৰথমতে এনেকৈ আকৌ পাটৰ চিলাই কৰিলে এই আকৌ গুড়িতে এনেকৈ খুচিব, অকণমান সোমোৱাই উলিয়াই দিব, কিন্তু সূতাডাল এই সোঁহাতে থাকিব লাগিব। এনেকৈ খুচোঁতে সূতাডাল এই এনেকৈ থকা সূতাডাল এই ভিতৰফালে থাকিব লাগিব। ওপৰলৈ যিবাৰ বেজীটো খুচ মৰা হয়, কিন্তু তলৰবাৰ খুচোঁতে সূতাডাল বাহিৰৰ ফালে থাকিব লাগিব। পুনৰ এখিনিতে খুচি অকণমান খুচি এনেকৈ উলিয়াব লাগিব। যিমানেই কাষতে কাষতে খুচি বেজীটো উলিয়াব সিমানেই ভৰ্তি চিলাইটো বেছি ভৰ্তি হৈ যাব। ধৰিব পাৰিছেনে বাৰু? আকৌ এনেকৈ পাতখিলাৰ গুৰিটোত খুচিব লাগিব। এই সূতাডাল এফালে বাহিৰৰ ফালে থাকিব লাগিব। এনেকৈ আগলৈ খুচোঁতে এনেকৈ অলপ আগলৈ খুচিব লাগিব। এনেকৈ চেপটো কাষে কাষে কৰিবলৈ হ'ল, সূতাডাল এফালে কৰিব লাগিব। যিবিলাকে ভৰ্তি চিলাইটো নাজানে তেওঁলোকে ভিডিঅ'টো চাই ধুনীয়াকৈ শিকিব পাৰিব। যদি ভালকৈ ধৰিব পৰা নাই তেতিয়াহ'লে ৰিপিট কৰি কৰি চালে গম পাব যে কি কেনেধৰণে মই কৰিছোঁ। এনেকৈ কিন্তু প্ৰথম শিকোঁতে কাপোৰখন ঘন কাপোৰ ল'ব আৰু বেজীটো সৰু বেজী ল'ব। যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাই দিব, যাতে পিছৰ চিলাইবোৰৰ যিবোৰ ভিডিঅ' আপলোড কৰোঁ সেইবোৰ আপোনালোকলৈ ন'টিফিকেশ্যনবোৰ গৈ থাকে। আৰু চিলাইটো আপোনালোকে ধৰিব পাৰিছেনে, কেনে পাইছে সেইটো জনাওকচোন। প্ৰথমতে ফুলৰ চেপত কৰাতকৈ নতুনকৈ শিকাসকলে পাটৰ চেপত কৰিলে সোনকালে শিকিব পাৰিব। এতিয়া এইখিলা আমাৰ পাতখিলা সম্পূৰ্ণ হৈছে। ইয়াৰ লগতে যদি ঠাৰিডালো দিব বিচাৰে তেতিয়াহ'লে মই যিটো আমাৰ পঘা চিলাই বুলি কয় সেইটো দি দিছোঁ। মই আগতে এখিলা পাত ইয়াত কৰা আছে, বেজীটো এই আগফালৰ পৰা ভিতৰত এনেকৈ তললৈ মূৰ কৰি ভৰাব। এনেকৈ এইটো যিটো পঘা চিলাই বুলি কয় সেই চিলাইটো যিমানে এনেকৈ বেজীটোহে ঘন ঘনকৈ ওচৰতে এনেকৈ উভতাকৈ মাৰে সিমানে ডাল দেখিবলৈ ভাল হয়। ফুলৰ ডাল দিবলৈ হ'লে
এই বহা চিলাইটোৱে অতি ধুনীয়া হয়। এনেকৈ তলফালে উলিয়াই দিলোঁ, ধৰিব পাৰিছেনে বাৰু? কেনে পালে জনাবচোন। তেন্তে আজিলৈ আহোঁ, মই কৰা এখন চাদৰ, ভৰ্তি চিলাই কৰা এইখন চাদৰ, আপোনালোকেও কৰিবচোন আৰু পাৰিছেনে নাই জনাবলৈ নাপাহৰিব। নমস্কাৰ।